সুদীর্ঘ 125 বছরের পিছত অলিম্পিকত পদক জয় করে অসমলে গৌরব কহিয়াই অনা একমাত্র তথা প্রথমগী অসমিয়া লাভলীনা বরগোহাই আজি আহি পালে গৃহভূমি। কোটি জনগণৰ হৃদয়ৰ আমঠু লাভলীনা আজি বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে ভৰি পৰিল সহ অনুৰাগী। অজস্ৰ গুণমুগ্ধ লাভলীনা গামোচাৰে উপচাই পেলায়। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ক্ৰীড়ামন্ত্ৰী বিমল বৰা, মন্ত্ৰী পীযুষ হাজৰিকাকে ধৰি কেইবাগৰাকী অসম চৰকাৰৰ মন্ত্ৰীয়ে অসমৰ নয়নৰ মণি লাভলীনা বৰগোহাঁইক বিমানবন্দৰতে আদৰণি জনায়। টকিঅ' অলিম্পিকত পদক অৰ্জনেৰে সমগ্র দেশৰ লগতে অসমবাসীক আনন্দৰ বিৰল ক্ষণ প্ৰদান কৰা লাভলীনা বৰগোহাঁইক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বৰ্ধনা জনোৱাৰ লগতে কয় যে এই অনন্য সফলতাৰে লাভলীনাই অসমৰ গ্ৰাম্যাঞ্চলৰ উদীয়মান খেলুৱৈসকলকো বিশ্বৰ ক্ৰীড়াক্ষেত্ৰখনত নিজৰ নিজৰ নিপুণতা প্ৰদৰ্শনেৰে উজ্বলি উঠাৰ সপোন ৰচিবলৈ উদ্বুদ্ধ কৰি তুলিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ষ্টাৰ 7।